দেশৰ কেন্দ্ৰীয় বিদ্যালয়সমূহত খালী হৈ আছে শিক্ষকৰ পদ। সমগ্ৰ দেশৰ কেন্দ্ৰীয় বিদ্যালয়সমূহত 12,000তকৈও অধিক শিক্ষকৰ পদ খালী হৈ আছে। এই তথ্য শিক্ষা বিভাগৰ কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী অন্নপূৰ্ণা দেৱীৰ। আনহাতে 9,000ৰো অধিক শিক্ষকক ঠিকাভিত্তিক হিচাপে নিযুক্ত কৰা হৈছে। দেশৰ ভিতৰতে সৰ্বোচ্চ তামিলনাডুত 1,162টা শিক্ষকৰ পদ খালী হৈ আছে, মধ্যপ্ৰদেশত 1,066টা আৰু কৰ্ণাটকত 1,006টা শিক্ষকৰ পদ খালী হৈ আছে। সংসদৰ চলিত গ্ৰীষ্মকালীন অধিৱেশনত লোকসভাত এক লিখিত প্ৰশ্নৰ উত্তৰত কেন্দ্ৰীয় ৰাজ্যিক শিক্ষামন্ত্ৰী অন্নপূৰ্ণা দেৱীয়ে এই তথ্য প্ৰকাশ কৰে। সমগ্ৰ দেশৰ কেন্দ্ৰীয় বিদ্যালয়সমূহত 12,044টা শিক্ষকৰ পদ আৰু 1,335টা অন্যান্য পদ খালী হৈ আছে। মন্ত্ৰীগৰাকীয়ে লগতে জনায় যে শিক্ষকসকলক কেন্দ্ৰীয় বিদ্যালয় সংগঠনৰ দ্বাৰা চুক্তিভিত্তিত অস্থায়ীভাৱে নিযুক্ত কৰা হয় যাতে শিক্ষণ প্ৰক্ৰিয়াত বাধাৰ সৃষ্টি নহয়। এতিয়ালৈ সমগ্ৰ দেশজুৰি কেন্দ্ৰীয় বিদ্যালয়সমূহত 9,161 শিক্ষক চুক্তিভিত্তিক পদত নিয়োজিত হৈ আছে। এতিয়া কথা হৈছে দেশৰ শিক্ষকৰ বাবে যথেষ্ট সংখ্যক অৰ্হতা সম্পন্ন লোক থকাৰ পাছতো কিয় নিযুক্তি দিয়া হোৱা নাই স্থায়ী শিক্ষকক? অস্থায়ী শিক্ষকেৰে কিয় চলাব বিচৰা হৈছে কেন্দ্ৰীয় বিদ্যালয়বোৰ? দেশত নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি প্ৰৱৰ্তন কৰিবৰ সময়ত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ তথ্যই শিক্ষাখণ্ডৰ কৰুণ ছবি উদঙাই দিছে। কিন্তু এই খালী পদসমূহত শিক্ষকক কেতিয়া নিযুক্তি দিব চৰকাৰে?